নমস্কাৰ বন্ধুসকল, বিশেষ এটা খবৰৰ বাবে আজিৰ ভিডিঅ'টো দিলোঁ। তো আপোনালোকে গম পাইছিলে যে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গেট ফ'ৰ এক্সাম হৈ গৈছে। তো ইয়াৰ বাবে আপোনালোকৰ যি ভাইবা অনুষ্ঠিত হ'ব তাৰ বাবে এডমিট কাৰ্ড আপোনালোকৰ 29 তাৰিখৰ পৰা ডাউনলোড হ'ব, 29 জানুৱাৰীৰ পৰা আপোনালোকৰ ডাউনলোড হ'ব। লগতে আপোনালোকক ইয়াত লিখি দিছে যে আপোনালোকে কি কি ডকুমেণ্টছ নিব লাগিব, তো সেইসমূহ আপোনালোকে ভালদৰে চাই লওক। তো আপোনালোকৰ লগতে ইয়াত লিখি দিছে যে দ্য ইণ্টাৰভিউ এলং উইথ ডকুমেণ্ট ছাবমিছন ইজ শ্বেডিউল টু কমেন্স ফ্ৰম 5 জুন 2023। আপোনালোকৰ ইণ্টাৰভিউ লগতে আপোনালোকৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যন সেয়া ষ্টাৰ্ট হ'ব 5 জানুৱাৰী 2023 চনৰ পৰা। আৰু আপোনালোকৰ সময়সীমাটো দিছে দিনৰ 9টাৰ পৰা দুপৰীয়া 1টা বজালৈকে। তো আপোনালোকে ডকুমেণ্টসমূহ চাই লওক কি কি ডকুমেণ্ট নিব লাগে। তো প্ৰথমতে দিছে আপোনালোকে এডমিট কাৰ্ড অফ ইণ্টাৰভিউটো, আপোনালোকে যিটো 25 তাৰিখে 29 তাৰিখে যিটো এডমিট কাৰ্ড ডাউনলোড হ'ব, তো তাৰ এডমিট কাৰ্ডখন নিব লাগিব। লগতে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন নিব লাগিব আৰু এজ প্ৰুফৰ বাবে যি আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিক পৰীক্ষাৰ বা বাৰ্থ চাৰ্টিফিকেটখন নিলেও হ'ব, অৰিজিনেলখনো নিব, কিন্তু আপোনালোকে লগতে এখন জেৰক্স কপিও লৈ যাব। তাৰপিছত মাৰ্কশ্বিটছ এণ্ড পাছ চাৰ্টিফিকেট অফ SLC HS ৰিড আপ টু ক্লাছ 8। তো আপোনালোকে যিটো বিভাগত পাছ কৰিছে, যদি আপোনালোকে ৰিড আপ টু ক্লাছ 8লৈকে পাছ কৰিছে, দেন তেতিয়া আপোনালোকে ক্লাছ 8ৰ মাৰ্ক চাৰ্টিফিকেট, মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট দুয়োটাই নিব লাগিব। যদি মেট্ৰিকৰটো পাছ কৰিছে, দেন মেট্ৰিকৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দুয়োটাই নিব লাগিব। অৰিজিনেল এণ্ড ছেল্ফ এটেষ্টেড ফটোকপি, অৰিজিনেল আৰু জেৰক্স কপি দুয়োটাই লৈ যাব লাগিব। তাৰপিছত যদি আপোনালোকৰ কিবা এডিচনেল কোৱালিফিকেশ্যন আছে, যদি আপোনালোকে ITI চাৰ্টিফিকেট আছে, দেন সেইখনো আপোনালোকে লৈ যাব পাৰে। তাৰপিছত 6 নম্বৰতে দিছে যে ST OBC MOBC যি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট সেইখন লৈ যাব। অৰিজিনেলখন নিয়াৰ লগতে জেৰক্সখন প্ৰত্যেকটোতে নিব লাগিব বুলি লিখি দিছে, গতিকে আপোনালোকে ভালদৰে মন দিব। তাৰপিছত আপোনালোকৰ কিবা আইডেণ্টি প্ৰুফ, আধাৰ কাৰ্ডখন লৈ গ'লেও হৈ গ'ল, যদি আধাৰ কাৰ্ড নাই, দেন পান কাৰ্ড, পাছপোৰ্ট বা ড্ৰাইভিং লাইচেঞ্চ নিলেই হ'ল। তাৰপিছত আপোনালোকৰ 2খন পাছপোৰ্ট চাইজ ফটোগ্ৰাফ নিব লাগিব। আৰু 10 নম্বৰটো দিছে মষ্ট ইম্পৰ্টেণ্ট, আপোনালোকে যেতিয়া এডমিট কাৰ্ড ডাউনলোড কৰিব তেতিয়াই 2খন ছেল্ফ ডিক্লেৰেশ্যন লেটাৰ আহি থাকিব তাত, সেইকেইখন আপোনালোকে জেৰক্স কৰি তাত ফিল আপ কৰি আপোনালোকে নিজৰ ছিগনেচাৰ সৈতে লৈ যাব লাগিব। এইটো আপোনালোকে পাহৰি যাব পাৰে, গতিকে মনত ৰাখি থ'ব ভালদৰে 10 নম্বৰ পইণ্টটো। ঠিক আছে, ইমানেই আছিল। যদি আপোনালোকে ইয়াৰ গোটেই নোটিচখন ভালদৰে চাব বিচাৰে, মই ডেছক্ৰিপশ্যনতে লিংকটো দি দিম, তাতে গৈ আপোনালোকে চাই ল'ব পাৰে। ঠিক আছে, আপোনালোকৰ এডমিট কাৰ্ড 29 তাৰিখৰ পৰা ডাউনলোড হ'ব।